হয় পৰহি এইটো এফ আই আৰ আহিছিলে আমাৰ তালৈ যে 8 তাৰিখে আহিছিলে যে আগদিনা ৰাতি ঘৰত কোন নাছিলে মানুহ তেতিয়া চোৰ সোমাই পেলাই ঘৰৰ পৰা কেছ জুৱেলাৰী কেমেৰা এইবিলাক বস্তু লৈ গৈছে বুলি তো আমি কেছ ৰেজিষ্টাৰ কৰি অপাৰেশ্যন চলালোঁ ইনভেষ্টিগেশ্যন চলি আছিলে আমি 3জন মানুহ উঠালোঁ তেওঁলোকে কনফেচ কৰিলে কৰি পেলাই তেওঁলোকৰ পৰা আমি গোটেইখিনি অলমষ্ট গোটেইখিনি বস্তুৱে ৰিকভাৰ হৈছে তাৰ ভিতৰত কেমেৰা এটা আছে ডি এছ এল আৰ গ'ল্ড জুৱেলাৰী আছে কেছ আছে 57,000 আৰু এইটো উইদিন 48 আৱাৰ্চ গোটেইখিনি ধৰা হৈছে হয় তেওঁলোকক এৰেষ্ট কৰা হ'ল ফৰৱাৰ্ড কৰা হ'ল আৰু বস্তুখিনি ৰিকভাৰ কৰা হ'ল আৰু কমপ্লেইনেণ্টে গোটেইখিনি আইডেণ্টিফাই কৰিছে তেওঁলোকৰ